হস্তীৰ দিনাই ঘৰখনত অঘটন। তিল মানুহ সামগ্ৰী নাপাছিল ঘৰখনৰ, সকলো শেষ হৈ গ'ল। চাই হৈ গ'ল আলমাৰি, বিছনা, বাচন বৰ্তনকে ধৰি সকলো সামগ্ৰী। কান্দোনত ভাগি পৰিছে দিন হাজিৰা কৰি চলি থকা পৰিয়ালটো। যদুদাস নামৰ ব্যক্তিজনৰ ঘৰত গেছ চিলিণ্ডাৰ বিস্ফোৰিত হৈ এই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয় বুলি স্থানীয় জনায়। কোনোমতে প্ৰাণ ৰক্ষা পৰে পৰিয়ালটোৰ। ঘটনাটো মই এফালৰ পৰা আহি থাকোঁতে জুই কাষালি দেখিলোঁ, জুই জুই চিঞৰিলোঁ আৰু মানুহ ইজনে এজনে মাতিলোঁ, দৌৰা দৌৰিকৈ গৈছোঁ আৰু। ধমধমাত জুই জ্বলি আহিছে, মানে এখেতক মাতিছোঁ, তেওঁ দৌৰি আহিছে, তেওঁ দেউতাক আহিছে, গাঁৱত সেৱা কৰিছোঁ। কাৰ ঘৰ এইটো? এইটো হ'ল যদুদাস, যদুদাস কালিয়ান কছাই গাঁও। হয়, কিমান কি কি ক্ষতি হৈছে তেনেকুৱা? আৰু মানুহৰ কিবা ক্ষতি হৈছে নেকি? ডিগবৈৰ বালিজান কছাৰী গাঁৱত সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ড। ঘটনাটো মই এফালৰ পৰা আহি থাকোঁতে জুই কাষালি দেখিলোঁ, জুই জুই চিঞৰিলোঁ আৰু মানুহ ইজনে এজনে মাতিলোঁ, দৌৰা দৌৰিকৈ গৈছোঁ আৰু। ধমধমাত জুই জ্বলি আহিছে, মানে এখেতক মাতিছোঁ, তেওঁ দৌৰি আহিছে, তেওঁ দেউতাক আহিছে, গাঁৱত সেৱা কৰিছোঁ। কাৰ ঘৰ এইটো? এইটো হ'ল যদুদাস, যদুদাস কালিয়ান কছাই গাঁও। হয়, কিমান কি কি ক্ষতি হৈছে তেনেকুৱা? আৰু মানুহৰ কিবা ক্ষতি হৈছে নেকি? মানুহ ঘৰত নাছিলে, মানুহ